গুৱাহাটীত পুনৰ ধাৰাবাহিক বিস্ফোৰণৰ পৰিকল্পনা চোৰাংচোৱাৰ প্ৰতিবেদনত চাঞ্চল্যকৰ তথ্য টাৰ্গেট বিজেপি আৰ এছ এছ নেতা চৰকাৰী বিষয়া কাৰ্যালয় আলফাৰ পৰিকল্পনা প্ৰতিহত কৰিবলৈ তৎপৰ অসম আৰক্ষী চোৰাংচোৱাৰ এইখন প্ৰতিবেদন প্ৰাগ নিউজে প্ৰকাশ কৰাৰ পিছতেই শীৰ্ষ আৰক্ষী বিষয়াসকল মিলিত হৈছে ইখনৰ পিছত সিখনকৈ গুৰুত্বপূৰ্ণ বৈঠকত ইতিমধ্যে বিমানবন্দৰ ৰেলৱে ষ্টেচন শ্বপিং মল চিনেমা হল আৰু চৰকাৰী কাৰ্যালয়কে ধৰি স্পৰ্শকাতৰ অঞ্চলত হাই এলাৰ্ট জাৰি কৰিছে আৰক্ষীয়ে যিকোনো বাইক আৰু কাৰত আই ডি সংস্থাপনৰ পৰিকল্পনা আলফ স্বাধীনৰ আৰ এছ এছ আৰু বিজেপি নেতাক টাৰ্গেট কৰি ম্যানমাৰৰ পৰা অসমত প্ৰৱেশ কৰিছে আলফ স্বাধীনৰ এটা তেৰজনীয়া দল যিমান ইম্পৰ্টেণ্ট মানুহ থাকে যিমান পলিটিকেল পলিটিচিয়ান পলিটিকেল মানুহ আছে চাহে যি এনেকুৱা মানুহ আছে চবৰ নিৰাপত্তাৰ আমি চকু ৰাখোঁ আৰু চবৰ নিৰাপত্তা কি কি লাগে সেইটো আমি সদায় ডিছকাছ কৰোঁ উজনি অসম নলবাৰী আৰু গুৱাহাটী ৰক্তাক্ত কৰাৰ পৰিকল্পনা আলফ স্বাধীনৰ শেহতীয়াকৈ একাংশ বুদ্ধিজীৱী অধিবক্তা ছাত্ৰ শিল্পী আৰু ৰাজনৈতিক নেতাই আলফ স্বাধীনক সহযোগ কৰাৰ তথ্য প্ৰকাশ পাইছে প্ৰাগ নিউজৰ হাতত পৰা চোৰাংচোৱাৰ প্ৰতিবেদনখনত তাত যিমান মানুহৰ নাম ওলাব তেনেকুৱা যিমান মানুহ সেইটো এনেকুৱা পোৱা যাব কি চাহে বিচাৰক বৌদ্ধিকতাৰ বিচাৰ মে সি মদত কৰি আছে চাহে পইচা দি মদত কৰি আছে চাহে যেনেকুৱা নে মদত কৰি আছে চবৰ এগেইনষ্ট কাৰবাই হ'ব তাৰ মাজতে আলফৰ লিংকমেনৰ সন্দেহত আৰক্ষীয়ে সোধপোছৰ বাবে আটক কৰিছে সঞ্জীৱ তালুকদাৰ নামৰ এজন যুৱকক এতিয়া মানুহ তো আমাৰ লগত আছে আমি ইণ্টাৰগেট কৰি আছোঁ যদি আমি পাম কি তাৰ সংলিপ্ততা আছে তাৰ ইনভলভমেণ্ট আছে নিশ্চয় এৰেষ্ট হ'ব আনহাতে পাক আই এছ আই সমৰ্থিত ইছলামিক মৌলবাদী সংগঠনেৰেও আলফ স্বাধীনৰ বুজাবুজি আলফ স্বাধীনৰ বুজাবুজিৰ তথ্য চোৰাংচোৱাৰ প্ৰতিবেদনত চোৰাংচোৱাৰ প্ৰতিবেদনত এনেবোৰ ভয়ংকৰ তথ্য প্ৰকাশ পোৱাৰ পিছত এতিয়া স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে যে সাধাৰণ জনতাৰ নিৰাপত্তাৰ স্বাৰ্থত অতিৰিক্তভাৱে কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰ কিংবা আৰক্ষীয়ে ভিডিঅ' জাৰ্নেলিষ্ট শ্যামলৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ